ক্ষতিপূরণ অন্যথা ত্যাগ করক ডিমা হাসাও পথ নির্মাণ সংস্থা সকিয়নি প্রতিবাদকারী মাহুরত জনতার প্রতিবাদী মিছিল অব্যাহত ইস্ট ওয়েস্ট করিডোরের অধীনের 27 নং রাষ্ট্রীয় ঘাইপথর নির্মাণ কিন্তু আজিও কার্যকরী নহল মুখ্যমন্ত্রীর উপস্থিতি দিসপুরত রাষ্ট্রীয় রাজমার্গ প্রাধিকরণ কর্তৃপক্ষ দিয়া আশ্বাস ভূমি অধিগ্রহণের বাবদ রাইজে আজিও নাপালে ক্ষতিপূরণ যার পরিণতি রাজপথলে উলাই আহিল প্রতিবাদী জনতা মাহুরর বরিয়া পুজ রাষ্ট্রীয় ঘাইপথ ये फेब्रुवरी 10 में हम लोग मीटिंग में ये नेशनल हाईवे से एग्री किया था कि कॉम्पेंसेशन जल्द से जल्द देगा बोल के वो लोग वादा किया था और साथ ही साथ वो लोग एंड्रीम बंगलो टू हारंगजा वाला भी ब्लैकटॉपिंग करेगा बोल के वो लोग 10 तारीख फेब्रुवरी में लोग माना था मगर आज तक कुछ भी नहीं किया है ये लोग अपना फायदा के लिए आया है छह कंपनी का जैसा पैसा लूटने का पहले वो लोग जाना है স্টুডেন্ট ফোরামৰ নেতৃত্বত ৰূপায়িত হয় প্ৰতিবাদী কাৰ্যসূচী পথ অৱৰোধৰ ফলত অঞ্চলটো তীব্ৰ উত্তেজনাই বিৰাজ কৰাৰ লগতে আবদ্ধ হৈ পৰে বহু সংখ্যক যান বাহন কিন্তু প্ৰশাসনৰ আশ্বাসত ৰাইজে আধাতে প্ৰত্যাহাৰ কৰে প্ৰতিবাদী কাৰ্যসূচী আশ্বাসৰ ভিত্তিত জিলা প্ৰশাসনৰ উপস্থিতিত এন এইচ এ আই আৰু ঠিকাদাৰী গোট দিনেশ চন্দ্ৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেড কৰ্তৃপক্ষৰ সৈতে আলোচনাত মিলিত হয় প্ৰতিবাদকাৰী সংগঠনটো ভূমি অধিগ্রহণের বাবদ ক্ষতিপূরণ দিবলে অক্ষম প্রতিষ্ঠান ডিমা হাসাও এরার দাবি অটল হয়ে পড়েছে প্রতিবাদী জনতা উল্লেখযোগ্য যে রাষ্ট্রীয় ঘাইপথ নির্মাণের বাবে মাহুরর পৰা ডিট কসরালৈকে অতিরিক্তভাবে অধিগ্রহণ করেছিল হাফলঙৰ পৰা পঙ্কজ দেৱৰ রিপোর্ট নিউজ 18 অসম।